সকলোকে নমস্কাৰ জনাই আজি মই মোৰ আন এটি স্বৰচিত কবিতা আপোনালোকৰ আগত পাঠ কৰিব বিচাৰিছোঁ। আজিৰ কবিতাৰ শিৰোনাম তুমিবিহীন জীৱন। ৰংবিহীন জীৱনত তুমিয়ে আঁকিছিলা মোৰ দুহাতত আবিৰ। উদাস উদাস দুচকুত মোৰ তুমিয়ে ঢালিছিলা সৰগীয় সপোনৰ সুবাস। মোৰ ধূসৰ জীৱনৰ ৰিক্ত হৃদয়ত তুমিয়ে ফুলিছিলা ফুল হৈ প্ৰেৰণাৰ। তোমাৰ মৌন ওঠৰ ভাঁজত দেখিছিলোঁ হৃদয়ত প্ৰেমৰ আকুলতা আৰু সাগৰ সম গভীৰতা। কিন্তু সময়ৰ লক্ষণ ৰেখাত আবদ্ধ হৈ পৰিলোঁ আমি, পাই হেৰুৱাৰ অতৃপ্ত বাসনাৰ বোজা জাপি। দুখন প্ৰেমৰ নৈ বৈছে নীৰৱে আজি, বিৰহৰ টানপুৰাত বেদনাৰ দাগ তুলি। প্ৰেম মানেই নহয় যে মিলন, যদিও আছে তাত বিচ্ছেদৰ যন্ত্ৰণা। তথাপিও সেই প্ৰেমৰ সুবাসত থাকে জীৱনৰ মধুৰ সঞ্জীৱনী সুধা। তুমি বিহীনতাটো য'ত আঁকিব পাৰি তোমাৰ মৰমৰ ৰঙিল আলপনা। ধন্যবাদ।